ফুটপাথত পৰি থকা পাৱাৰ লাইনৰ বাবে ছাই হল মাতৃসহ কণমানি নমহীয়া সন্তান। এই ঘটনা কডাগুৰি বেংগালুৰুত সংঘটিত হৈছে। তেওঁলোকে ফুটপাথেদি খোজকাঢ়ি আহি আছিল আৰু তাত পৰি আছিল পাৱাৰ লাইন, আৰু সেই পাৱাৰ লাইনত গচকি দিয়াৰ লগে লগে মৃত্যু হ'ল, ছাই হৈ গ'ল মাতৃসহ নমহীয়া এটি কণমানি সন্তান। আৰু স্বামীৰ চকুৰ সন্মুখতে এই ঘটনা সংঘটিত হ'ল। এগৰাকী পিতৃ, এগৰাকী স্বামী তেওঁ নিজৰ সন্তান বা তেওঁ নিজৰ পত্নীক সেই সময়ছোৱাত অসহায় হৈ চাই থাকিবলগীয়া হ'ল, কাৰণ তেওঁলোকক এই দুয়োগৰাকীকে ৰক্ষা কৰিব নোৱাৰিলে। বাছৰ পৰা নামি নিজৰ ঘৰ অভিমুখে গৈ আছিল তিনিওগৰাকী। খোজকাঢ়ি গৈ আছিল, পদপথেৰে গৈ আছিল আৰু তাতে পেলাই থোৱা আছিল লাইন। এই লাইন পৰি থকাৰ ফলতে তাত তেওঁলোকে গচকি দিয়াৰ ফলতে শ্বৰ্ট চাৰ্কিট হৈ মৃত্যুক সাৱটি ল'লে দুয়োগৰাকী। শোকস্তব্ধ কৰি তুলিছে সমগ্ৰ দেশক। ফুটপাথত পৰি থকা পাৱাৰ লাইনৰ বাবে ছাই হ'ল মাতৃসহ কণমানি নমহীয়া সন্তান। এই ঘটনা কডাগুৰি বেংগালুৰুত সংঘটিত হৈছে। তেওঁলোকে ফুটপাথেদি খোজকাঢ়ি আহি আছিল আৰু তাত পৰি আছিল পাৱাৰ লাইন, আৰু সেই পাৱাৰ লাইনত গচকি দিয়াৰ লগে লগে মৃত্যু হ'ল, ছাই হৈ গ'ল মাতৃসহ নমহীয়া এটি কণমানি সন্তান। আৰু স্বামীৰ চকুৰ সন্মুখতে এই ঘটনা সংঘটিত হ'ল। এগৰাকী পিতৃ, এগৰাকী স্বামী তেওঁ নিজৰ সন্তান বা তেওঁ নিজৰ পত্নীক সেই সময়ছোৱাত অসহায় হৈ চাই থাকিবলগীয়া হ'ল, কাৰণ তেওঁলোকক এই দুয়োগৰাকীকে ৰক্ষা কৰিব নোৱাৰিলে। বাছৰ পৰা নামি নিজৰ ঘৰ অভিমুখে গৈ আছিল তিনিওগৰাকী। খোজকাঢ়ি গৈ আছিল, পদপথেৰে গৈ আছিল আৰু তাতে পেলাই থোৱা আছিল লাইন। এই লাইন পৰি থকাৰ ফলতে তাত তেওঁলোকে গচকি দিয়াৰ ফলতে শ্বৰ্ট চাৰ্কিট হৈ মৃত্যুক সাৱটি ল'লে দুয়োগৰাকী। শোকস্তব্ধ কৰি তুলিছে সমগ্ৰ দেশক। ফুটপাথত পৰি থকা পাৱাৰ লাইনৰ বাবে ছাই হ'ল মাতৃসহ কণমানি নমহীয়া সন্তান। এই ঘটনা কডাগুৰি বেংগালুৰুত সংঘটিত হৈছে। তেওঁলোকে ফুটপাথেদি খোজকাঢ়ি আহি আছিল আৰু তাত পৰি আছিল পাৱাৰ লাইন, আৰু সেই পাৱাৰ লাইনত গচকি দিয়াৰ লগে লগে মৃত্যু হ'ল, ছাই হৈ গ'ল মাতৃসহ নমহীয়া এটি কণমানি সন্তান। আৰু স্বামীৰ চকুৰ সন্মুখতে এই ঘটনা সংঘটিত হ'ল। এগৰাকী পিতৃ, এগৰাকী স্বামী তেওঁ নিজৰ সন্তান বা তেওঁ নিজৰ পত্নীক সেই সময়ছোৱাত অসহায় হৈ চাই থাকিবলগীয়া হ'ল, কাৰণ তেওঁলোকক এই দুয়োগৰাকীকে ৰক্ষা কৰিব নোৱাৰিলে। বাছৰ পৰা নামি নিজৰ ঘৰ অভিমুখে গৈ আছিল তিনিওগৰাকী। খোজকাঢ়ি গৈ আছিল, পদপথেৰে গৈ আছিল আৰু তাতে পেলাই থোৱা আছিল লাইন। এই লাইন পৰি থকাৰ ফলতে তাত তেওঁলোকে গচকি দিয়াৰ ফলতে শ্বৰ্ট চাৰ্কিট হৈ মৃত্যুক সাৱটি ল'লে দুয়োগৰাকী। শোকস্তব্ধ কৰি তুলিছে সমগ্ৰ দেশক।